¿Qué pasa? आप क्या कहना चाहते हैं बहुत अच्छा लगा इस बार भी आरपी फिल्म प्रोडक्शन से ये काम करने को मिला पहले तो उन्होंने फिल्म किया था रिया मैम ने जो हमको ये अपॉर्चुनिटी दिया अच्छा लगा इस बार भी मतलब अच्छा करेगा जो लोग अच्छा से रिस्पॉन्स दे पहले से ज़्यादा अच्छा कर सके अच्छा वही सारी नंबर फिल्म जिनको हमें आज আমি 24 ফেব্রুয়ারির পরা স্টার্ট করি বলি আমি ফিল্মটো যোনটো মানে ফিল্মৰ নাম আছে গোটাৰ সেইটোৰ মিনিংটো হ'ল পিউৰিটি পিউৰিটি মানে পবিত্ৰৰে মাজতে এই পুৰা ফিল্মটো আধাৰিত আচ্ছা কেতিয়া ৰিলিজ হোৱাৰ সম্ভাৱনা আছে এইটো আমি যদি সবস্তু আমাৰ ঠিকে যায় আমি আগষ্ট মাহ আগষ্ট মানটলৈকে ৰিলিজ কৰিম এই বছৰতে অঁ এই বছৰতে ৰেচপন্স কেনেকুৱা যোৱা বাৰ যিটো অনলাইন ফিল্ম আমি অনলাইনৰ পৰা বহুত মানুহৰ পৰা বহুত মৰম পাইছোঁ বহুত মানুহে আমাৰ ফিল্মটো বহুত ভাল পাইছে আমি হলতো ৰিলিজ দিছিলোঁ হলত ৰিলিজ দিয়াত বহুত মানুহবিলাকে হাউচফুল হৈছে বহুত ৰেচপন্সটো ভাল পাইছে সেইকাৰণে এতিয়া আৰবি ফিল্ম প্ৰডাকশ্যন পৰা আৰু যাতে আমি ফিল্মটো আৰু ডেভেলপ কৰিব পাৰোঁ আৰু ইয়াতকৈ বেছি ভাল বনাব পাৰোঁ এইটো আশাই আমি এইবাৰ গেঠাৰ ফিল্ম প্ৰজেক্টটো লৈছোঁ চিনেমাৰ মেইন প্লট কি চিনেমাৰ মেইন প্লটটোৱে হ'ল যেতিয়া এটা ফেমিলিৰ ওপৰত এটা ঘটনাটো হয় মানে এই ঘটনাটোৱে এই ফেমিলিৰ ওপৰত পূৰা কেওছ আনে এই মানে ফেমিলিত পূৰা সুখ দুখ এইবিলাকটো পূৰা চেঞ্জ কৰিব বিচাৰে কিছুমান বেলেগ আউটফিটে সেইটোৰ পৰা যদি আমাৰ এটা ফেমিলিয়ে পবিত্ৰ থাকে আৰু এইটো ভুল নাই মানে যদি তাহাঁতৰ ৰাস্তাটো সত্যৰ ৰাস্তা তেতিয়া সেই ফেমিলিটো তাৰ সেইটোৰ পৰা ওলাহে আৰু নিজৰ পবিত্ৰতাটো প্ৰুভ কৰে এইটো মেইন প্লট আৰু আমি অলপমান যোনটো এতিয়া কাৰেণ্ট ইছ্যু ইলিগেল ইমিগ্ৰেশ্যন সেইটো অলপ আমি দেখাম সেইটো চিনেমা চালে বুজি পাব ইলিগেল ইমিগ্ৰেশ্যনৰ অলপ সেইটো